টেক্সিন আছামিজৰ অন্য এটা ভিডিঅ'লৈ আপোনাক স্বাগতম। আজি আন এটা আনবক্সিং মই আপোনালোকৰ বাবে লৈ আহিছোঁ। এইডাল মই এডাল ট্ৰাইপড অৰ্ডাৰ কৰিছিলোঁ এমাজনত, জাষ্ট আহি পাইছেহি মোৰ হাতত। দেখা পাইছে এনেদৰেই আহিছে, বিশেষ কোনো পেকিং নাই। গতিকে এই ট্ৰাইপডডালৰ আনবক্সিং আজি মই কৰিম, আপোনালোকক ইয়াৰ আনবক্সিং দেখুৱাম। গতিকে আহক ভিডিঅ'টি আৰম্ভ কৰোঁ। এতিয়া ট্ৰাইপডটো অ'পেন কৰাৰ আগতে আমি বক্সটোত কি কি লিখা আছে চাই লওঁ। এইটো এটা SYVO S1000 Pro মডেলৰ ট্ৰাইপড হয়, য'ত এটা মোবাইল হোল্ডাৰো দিয়া আছে। তাৰপাছতে ইয়াত লিখা আছে প্ৰফেশ্যনেল লাইট ৱেইট ট্ৰাইপড। এইটোফালে যদি চাওঁ তেতিয়াহ'লে ইয়াত ট্ৰাইপডটোৰ মডেল নাম্বাৰ দিয়া আছে S100 Pro। তাৰপাছতে এইটোফালে যদি চাওঁ তেতিয়াহ'লে কি কি ডিভাইচৰ লগত আমি তাক ইউজ কৰিব পাৰিম দিয়া আছে। স্মাৰ্টফোন, ভিডিঅ' কেমেৰা, DSLR, GoPro, গতিকে প্ৰায় সকলোবিলাক ডিভাইচৰ লগতে ইউজ কৰিব পৰা যাব। 1 year ৱাৰেণ্টি আছে। ইয়াৰ মেক্সিমাম লোড ই ল'ব পাৰিব 5 kg আৰু ইয়াৰ মেক্সিমাম হাইট হৈছে 5.57 ফিট, অৰ্থাৎ প্ৰায় 6 ফুট ওখ এটা ট্ৰাইপড। লগতে মিনিমাম টিউব ডায়ামিটাৰ 20 mm, মেক্সিমাম টিউব ডায়ামিটাৰ 26.5 mm আৰু লগতে ইয়াত MRP লিখা আছে 5999, কিন্তু ইয়াৰ দাম কিমান একচুৱেল মই আপোনালোকক নিশ্চয় ভিডিঅ'টিত জনাম। তাৰপাছতে এইটোফালেও আন কিছুমান ফিচাৰ্ছ দিয়া আছে। বাবুল হে 3 সেকশ্যন, এচেছৰী হুকো পাব। ইয়াত আপুনি ৱেইট দিব পাৰিব। গতিকে বিভিন্ন ধৰণৰ ফিচাৰ্ছ ইয়াত লিখা আছে। এইটোৱে হৈছে ট্ৰাইপডটোৰ বক্সটো। এতিয়া আহক বক্সটো আমি অ'পেন কৰি লওঁ। গতিকে এইটো হৈছে ট্ৰাইপডটো, যিটো এটা কেছৰ ভিতৰত সোমাই আহিছে। এতিয়া মই আপোনালোকক ট্ৰাইপডটো ফিটিং কৰি দেখুৱাম, ইয়াক অ'পেন কৰি দেখুৱাম। এতিয়া এইটো কেৰিং কেছটোৰ ওপৰত আমাৰ ব্ৰেণ্ড নেম লিখা আছে SYVO, আৰু ইয়াৰ কোৱালিটিটো বহুত ভাল কোৱালিটি এটা কেৰিং কেছ দিছে, আৰু লগতে এডাল ষ্ট্ৰিপ দিছে। ইয়াৰ সহায়ত আমি অতি সহজে কেৰি কৰি লৈ যাব পাৰিম। আৰু ইয়াৰ যিডাল চেইন দিছে ইয়াত দেখিবলৈ পাব, এডাল হাফ চেইন এডাল দিছে, আৰু যাৰ কোৱালিটিটো যথেষ্ট ভাল। এতিয়া আমি ইয়াৰ ভিতৰত কি কি আছে আমি চাই লওঁ। প্ৰথমতে আমি এডাল ট্ৰাইপডডাল আমি দেখিবলৈ পাইছোঁ, উলিয়াই লওঁ। যথেষ্ট প্ৰফেশ্যনেল কোৱালিটি এডাল ট্ৰাইপড হ'ব বুলি ভাবিছোঁ, ইয়াৰ যিটো ৱেইট চাইছোঁ। আৰু এডাল ট্ৰাইপডডাল সদ্যহতে ইয়াক চাইড কৰি লওঁ। তাৰপাছতে ইয়াত এটা কাৰ্ড আছে। এই কাৰ্ডটো লিখা আছে প্ৰমোশ্যনেল অফাৰ, আৰু ইয়াত ৰেজিষ্ট্ৰেশ্যন কৰিবৰ কাৰণেও ইয়াত লিংক দিয়া আছে, যাৰ সহায়ত আমি ৰেজিষ্ট্ৰেশ্যন কৰিব পাৰিম। আৰু এটা মোবাইল হোল্ডাৰ দিছে, এই মোবাইল হোল্ডাৰটোত আমি মোবাইল লগাব পাৰিম। এতিয়া আমি ট্ৰাইপডডালৰ কেনেকুৱা মই আপোনাক দেখুৱাবলৈ চেষ্টা কৰিম। এতিয়া ট্ৰাইপডডালৰ কোৱালিটিটো আমি চাই লওঁ, কিন্তু তাৰ আগতে মোবাইল মাউণ্টটো মই আপোনালোকক দেখুৱাই দিছোঁ। এইটো লগত দিয়া মোবাইল মাউণ্ট, গতিকে ইয়াৰ কোৱালিটিটো যথেষ্ট ভালেই দিছে। আৰু ইয়াত এটা ছফ্ট টাচ এটা দিছে, যাৰ সহায়ত আপোনাৰ মোবাইলটো ধুনীয়াকৈ ইয়াত গ্ৰিপ থাকিব। আৰু আপুনি যদি ইচ্ছা কৰে বেলেগ মোবাইল মাউণ্টটো ইয়াত লগাব পাৰিব। সদ্যহতে ইয়াক মই চাইড কৰি ৰাখিছোঁ। এতিয়া আমি ট্ৰাইপডডাল চাই লওঁ। গতিকে এডাল হৈছে ট্ৰাইপডডাল, আৰু ট্ৰাইপডডালৰ কোৱালিটিটো চুয়ে ভাল লাগিছে। যথেষ্ট প্ৰিমিয়াম কোৱালিটি এডাল ট্ৰাইপড। ইমান কম দামত ভাল ট্ৰাইপড এডাল পাইছোঁ বুলি মই ক'ম আপোনালোকক। ইয়াত SYVO S1000 মডেল নেম লিখা আছে। আৰু এই ট্ৰাইপডডালত আমি দুটা ছেকশ্যন দেখিবলৈ পাম। আমি এক্সটেণ্ড কৰিবৰ কাৰণে ইয়াত ক্লিপ দিয়া আছে, দেখা পাইছে। এই ক্লিপটো আমি এইদৰে খুলি আমি ইয়াক এক্সটেণ্ড কৰিব পাৰিম। মই আপোনালোকক এক্সটেণ্ড কৰি নিশ্চয় দেখুৱাম ট্ৰাইপডডালৰ হাইট কেনেকুৱা, কিমান হাইট হয়। গতিকে ইয়াৰ সহায়ত আমি ইয়াক এক্সটেণ্ড কৰিব পাৰিম। তাৰ পাছতে আমি যদি চাওঁ ইয়াৰ ওপৰ ফাললৈ, ইয়াৰ হেড ছেকশ্যনটো মই ডিটেইলছ আপোনালোকক জনাম, ইয়াৰ কি কি ফেচিলিটি আছে, কিদৰে আমি ইয়াক ব্যৱহাৰ কৰিব পাৰিম। তাৰ পাছতে ইয়াত এডাল হেণ্ডেল দিছে, এই হেণ্ডেলডালৰ সহায়ত আমি ইয়াক কেৰি কৰিব পাৰিম। লগতে আৰু এডাল ইয়াত আমি হেণ্ডেল দেখা পাইছোঁ, এডাল ঘূৰাই পেলাই আমি আমাৰ হেডটো আমি এক্সটেণ্ড কৰিব পাৰিম। মই আপোনালোকক নিশ্চয় দেখুৱাম ভিডিঅ'টোৰ আগলৈ। গতিকে এতিয়া ট্ৰাইপডডাল ফিটিং কৰি কেনেকুৱা হয় আপোনালোকক মই দেখুৱাম। এতিয়া ট্ৰাইপডডাল ফিটিং কৰি মই আপোনালোকক দেখুৱাই দিছোঁ। আপোনালোকে অনুমান কৰিব পাৰিব ট্ৰাইপডডাল হাইট কিমান। দেখা পাইছে, সম্পূৰ্ণ মই এক্সপাণ্ড কৰি পেলাই তাক মই ফিটিং কৰি দিছোঁ। গতিকে এইডাল হৈছে ট্ৰাইপডডাল। আপোনাৰ ষ্টেণ্ড কৰি দিয়াৰ পাছত দেখিবলৈ এইদৰে এনেকুৱা হয়। ইয়াৰ হেড ছেকশ্যনটোৰ এতিয়া ডিটেইলছটো মই আপোনালোকক দেখুৱাই দিব বিচাৰিছোঁ। ইয়াৰ হেড ছেকশ্যনটো আপুনি দেখা পাইছে, মই মোবাইল মাউণ্টটো ইতিমধ্যে লগাই ৰাখিছোঁ। এইডালত ধৰি আপুনি টিল্ট আপুনি মুভমেণ্টটো কৰিব পাৰিব, আৰু যিমান লাগে আপুনি সিমান টিল্ট কৰিব পাৰে। তাৰপিছত আপুনি যদি সেই পজিশ্যনটো ফিক্স কৰিব বিচাৰে তেনেহ'লে যিডাল হেণ্ডেল দিছে, হেণ্ডেলডাল আপুনি এইদৰে টাইট কৰি দিয়াৰ লগে লগে আপোনাৰ টিল্ট মুভমেণ্টটো ফিক্স হৈ যাব। ই
মুভমেণ্ট নহয় আকৌ আপুনি যদি তাক ঢিলা কৰি দিয়ে তেতিয়াহ'লে পুনৰ আপুনি তাক মুভমেণ্ট কৰিব পাৰিব দেখা পাইছে এইদৰে আপুনি তাক টিল্ট মুভমেণ্ট কৰিব পাৰিব লগতে এই টিল্ট মুভমেণ্টটো আপুনি বেলেঞ্চ কৰিবৰ কাৰণে ইয়াত এটা বাবুল লেভেলাৰ এটা দিছে এই লেভেলাৰটো দেখা পাইছে ইয়াৰ সহায়ত আপুনি টিল্ট মুভমেণ্টটো আপুনি 90 ডিগ্ৰী যদি আপুনি তাক ৰাখিব বিচাৰে তেনেহ'লে অতি সহজে আপুনি ইয়াক লেভেল কৰিব পাৰিব গতিকে এই বাবুলাৰটো এটা প্লাছ পইণ্ট তাৰপাছতে ইয়াৰ যিটো হেড ছেকশ্যন ইতিমধ্যে মই মোবাইল মাউণ্টটো লগাই ৰাখিছোঁ আপুনি যদি চেঞ্জ কৰিব বিচাৰে তেনেহ'লে এইটো লগত যিটো লক দিছে এই লকটো আপুনি এইদৰে খুলিব লাগিব খোলাৰ পাছত আপুনি ইয়াৰ পৰা অতি সহজে তাক এৰুৱাব পাৰিব আৰু বেলেগ কেমেৰা আপুনি ইয়াত ফিটিং কৰিব পাৰিব এতিয়া মই সদ্যহতে ইয়াক লগাই ৰাখোঁ আৰু এটা বস্তু ইয়াত দিছে কি আপুনি যদি এতিয়া লেণ্ডস্কেপত শ্বুটিং কৰি আছে তাৰপিছত আপুনি যদি তাক পৰ্ট্ৰেটত শ্বুটিং কৰিব বিচাৰে ইনষ্টাগ্ৰাম ৰীল আপুনি বনাব বিচাৰে তেনেহ'লে আপুনি এই যিটো নট দিছে নটটো ঢিলা কৰক ঢিলা কৰাৰ পাছত এই ছেকশ্যনটো এইদৰে আমি পৰ্ট্ৰেট মোডলৈ আনিব পাৰিম গতিকে এতিয়া আমি পৰ্ট্ৰেট ভিডিঅ' শ্বুটিং কৰিব পাৰিম তাৰপাছতে এতিয়া যিটো আমাৰ পেন মুভমেণ্টৰ কাৰণে দেখা পাইছে সেইটো আমি এইদৰে আমি পেন কৰিব পাৰিম আৰু 360 ডিগ্ৰী পেন হয় 360 ডিগ্ৰী ৰোটেশ্যন হয় মই দেখুৱাই দিছোঁ আপোনালোকক দেখা পালে 360 ডিগ্ৰী ৰোটেশ্যন হয় আৰু এই পেন মুভমেণ্টটো যদি আপুনি ফিক্স কৰিব বিচাৰে তেনেহ'লে এইটো যিটো নট দিছে এই নটটো আপুনি টাইট কৰি দিয়াৰ লগে লগে আপোনাৰ পেন মুভমেণ্টটো ফিক্স হৈ যাব আৰু মুভ নহ'ব গতিকে এইদৰে আমি টিল্ট আৰু পেন আমি মুভমেণ্ট কৰিব পাৰিম তাৰপাছতে ইয়াৰ যিটো হাইট আপোনাৰ যদি আপোনাৰ ঠাইটো যদি বহুত বেছি লৈছে তেতিয়াহ'লে কম ঠাই যদি আপুনি ল'ব বিচাৰে তেনেহ'লে আপুনি ইয়াত ধৰি পেলাই অকণমান ওপৰলৈ টানি দিলে ই ঠেক হৈ যাব আৰু ইয়াৰ যিটো নট দিছে নটটো আপুনি এইদৰে টাইট কৰি দিব টাইট কৰি দিয়াৰ লগে লগে কম ঠাইত আপুনি ট্ৰাইপডডাল ষ্টেণ্ড কৰিব পাৰিব কম ঠাই সি আগুৰিব তাৰপাছতে ইয়াৰ আৰু এটা হেণ্ডেল আপোনালোকক মই ইতিমধ্যে দেখাইছিলোঁ এই হেণ্ডেলডালৰ সহায়ত আমি ইয়াৰ হাইটটো আৰু এক্সটেণ্ড কৰিব পাৰিম গতিকে হেণ্ডেলডাল এইদৰে পকাই দিয়াৰ লগে লগে দেখা পাইছে ইয়াৰ হাইটটো এক্সটেণ্ড হৈছে গতিকে এইদৰে আমি হাইটটো এক্সটেণ্ড কৰিব পাৰিম মই ইয়াৰ সম্পূৰ্ণ এক্সটেণ্ড কৰি পেলাই আপোনালোকক হাইটটো কিমান দেখুৱাই দিম এতিয়া ট্ৰাইপডডাল মই এক্সটেণ্ড কৰি সম্পূৰ্ণ ইয়াৰ হাইটটো আপোনালোকক মই দেখুৱাই দিছোঁ দেখা পাইছে মোৰ হাইটৰ প্ৰায় সমান হৈছে গতিকে ইয়াৰ মেক্সিমাম হাইটটো আপোনালোকে দেখা পালে 5.57 ইঞ্চ ইয়াৰ হাইট হয় গতিকে যিকোনো ধৰণৰ প্ৰগ্ৰেম ৰেকৰ্ডিং কৰোঁতে আপোনালোকৰ কোনো ধৰণৰ অসুবিধা নহ'ব ষ্টেজ প্ৰগ্ৰেম ৰেকৰ্ডিং কৰিবলৈ যথেষ্ট ভাল এডাল ট্ৰাইপড বুলি মই আপোনালোকক ক'ম গতিকে ইয়াৰ হাইটটো আপোনালোকে দেখা পালে আকৌ যদি আপুনি ৰিডিউচ কৰিব বিচাৰে এইদৰে আপুনি এই হেণ্ডেলডালৰ সহায়ত আপুনি ইয়াক হাইটটো ৰিডিউচ কৰিব পাৰিব এতিয়া ট্ৰাইপডডালৰ তলত আপোনালোকে এটা হুক দেখা পাইছে এই হুকটোত যদি আপুনি গধুৰ বস্তু এটা ওলমাই ৰাখে তেতিয়াহ'লে আপোনাৰ ট্ৰাইপডডাল লৰচৰ নকৰাকৈ থাকিব আপুনি যদি বিচাৰে ইয়াত গধুৰ বস্তু এটা ওলমাই ৰাখিব পাৰে গতিকে এডালে হৈছে আমাৰ SYVO S1000 Pro ট্ৰাইপড এই ট্ৰাইপডডাল অতি কম দামত আপুনি এমাজনত কিনিব পাৰিব 1200 টকাৰ পৰা 1500 টকাৰ ভিতৰত আপুনি ইয়াক এমাজনত পাব গতিকে ইউটিউবত যদি আপুনি ভিডিঅ' বনাব বিচাৰে আপুনি যদি ষ্টেজ ভিডিঅ' ৰেকৰ্ডিং কৰিব বিচাৰে তেনেহ'লে আপুনি এই ট্ৰাইপডডাল প্ৰিফাৰ কৰিব পাৰে ট্ৰাইপডডাল মই নিজে ব্যৱহাৰ কৰিবৰ কাৰণে আনিছোঁ গতিকে ভাল কোৱালিটি বুলি মই আপোনালোকক ক'ম আৰু এইটো কোনো স্পন্সৰ্ড ভিডিঅ'ও নহয় গতিকে এই ট্ৰাইপডডাল আপোনালোকে প্ৰিফাৰ কৰিব পাৰে গতিকে আজি ভিডিঅ'টি ইমানেই যদিহে ভিডিঅ'টি চাই ভাল পালে নিশ্চয় লাইক কৰিব কমেণ্ট কৰিব লগতে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব ধন্যবাদ